বছৰ সময়ত বিৰামহীনভাৱে উদ্দেশ্যহীনভাৱে আন্দোলন কৰি কৰি আমি অসমখনক পিছুৱাই লৈ গলো। এতিয়া অসমত কিছুমান মানুহ জন্ম হৈছে, মানুহে সুধিলে কয় যে তোমাৰ ল'ৰাই কি কৰে, মই ডক্টৰ কৰো, তোমাৰ ল'ৰাই কি কৰে, মই ইঞ্জিনিয়াৰ কৰো, তোমাৰ ল'ৰাই কি কৰে বোলে সি আন্দোলন কৰে, এনেকুৱা মানুহো অসমত জন্ম হৈছে। গতিকে সেই ধৰণৰ পৰিৱেশ আমাৰ ৰাজ্যখনত নালাগে। আজি আমাক উন্নয়ন আৰু বিকাশৰ এক নতুন ৰাজনীতি লাগে। আজি নগাঁৱত যি ধৰণে ৰূপক শৰ্মাই এই বিকাশ আৰু উন্নয়নৰ এক নতুন ৰাজনীতি আৰম্ভ কৰিছে, সেই ৰাজনীতিহে এটা দিনত তিনিখনকৈ দলত স্মৰণ কৰিব যে কেনেকে দলং হল, কেনেকে পৰিৱেশৰ উন্নয়ন হল। কিন্তু বন্ধ দিয়া পিকেটিঙৰ আগতে মই লতাশিলত দেখি আছিলো, আন্দোলনৰ টিভিত দেখো যেন শ্লোগানৰ ট্ৰেনিং লৈছে, কেনেকে তোমালোকৰ মাত যদি ইমান শুৱলা, যদি গানৰ ট্ৰেনিং ললাহেঁতেন ৰাজ্যখন আগুৱাই লৈ গলে। কৰ্ণাটক মহাৰাষ্ট্ৰত মানুহে গান গোৱাৰ ট্ৰেনিং লয়, আমাৰ ইয়াত শ্লোগান দিয়াৰ ট্ৰেনিং লয়, কেনেকে ৰাজ্যখন আগুৱাব আপোনালোকে কওকচোন। মহম্মদ গোলাম আব্দুল কালাম চাহাবক আগবাঢ়ি যাবলৈ অনুৰোধ জনালো। তাৰপিছত মহম্মদ আব্দুল ৰব ভূঞা পিতা স্বৰ্গীয় চলিম আলী হল, মহম্মদ শামছুদ্দিন আহমেদ পিতা লেক আজিজুৰ তেখেতক ষ্টেজত আহিবলৈ অনুৰোধ জনোৱা হল, শ্ৰী মইনুদ্দিন আহমেদ পিতা ৰাইছুদ্দিন তেখেতক ষ্টেজত পক্ষত এটি জাতীয় সংগঠন, যিটো জাতীয় সংগঠনে অসমৰ প্ৰতিটো সমস্যাৰাজিৰ ওপৰত মাত দি আহিছে আৰু বিপদৰ সময়ত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিটো কাৰ্যসূচী একাডিক্ৰমে কৰি আহিছে। তাৰ ফলশ্ৰুতি হিচাপে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে 70টা জাতীয় সংগঠনৰ লগতে আমি নাগৰিকতা সংশোধনী বিধেয়কখন বাতিল হোৱাৰ আমি প্ৰতিবাদ কৰি আছোঁ। সেই প্ৰতিবাদত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নগালৈ আহিছিল, তাত আমি যি কলা পতাকা প্ৰদৰ্শন কৰিছিলোঁ তাত ইতিমধ্যে আমাৰ নগাঁও জিলা প্ৰশাসনে আমাক ইতিমধ্যে কাৰ্যমত্ব কৰিছে। গতিকে আমি ইয়াৰ পৰা আমি তেখেতক জনাব বিচাৰিছোঁ যে অসমৰ প্ৰতিটো সমস্যা আৰু প্ৰতিটো অসমীয়া খিলঞ্জীয়াসকলৰ সুৰক্ষাৰ স্বাৰ্থত তেওঁলোকে যি মতামত দাঙি ধৰিছিল সেই মতামত এতিয়া পাহৰি বৰ্তমান তেখেতে বদনলোপী ভাঙি তুলিছে। গতিকে আমি তেখেতলোকক আজি সকীয়াই দিব বিচাৰিছোঁ, আজি ইয়াৰ পৰা আমি তেখেতক সকীয়াই দিব বিচাৰিছোঁ যে ইতিমধ্যে যদি নাগৰিকতা সংযোগ গৃহীত কৰে তেতিয়াহ'লে অসমত এক ৰক্তাক্ত পৰিৱেশ হ'ব। তাৰ বাবে আমি তেখেতলোকক এতিয়া সকীয়াই ৰাখিছোঁ, তাৰ বাবে অসম জাতীয় দলৰ তাৰ দায়বদ্ধতা নহয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নামৰ তথাকথিত মহাপ্ৰতাপী নেতাজনে অসমীয়া ডেকা ল'ৰা যুৱকক জাতীয় সংগঠনক যি উপলুঙা কৰি আছে যে এইবোৰ জাতীয় সংগঠনৰ মানুহ নহয়, এইবিলাক বাংলাদেশী মানুহ তেওঁলোকে ধৰি আনিছে। কিন্তু মোৰ নাম প্ৰাগজ্যোতিষ বনিয়া, মই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নগাঁও জিলাৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদকে আজি তেওঁক সচক্ষে আমি কলা পতাকা প্ৰদৰ্শন কৰি অসমৰ যি জাতিধ্বংসী বিল আছে সেই বিলৰ আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আজি আমাক কৰায়ত্ব কৰিছে সদৰ থানা আৰক্ষীয়ে। আমি এটা কথাই অসমবাসী ৰাইজক জনাব খুজিছোঁ যে অসমৰ ৰাইজ ওলাই আহিব লাগে আৰু নাগৰিকত্ব বিলৰ বিপক্ষে সকলো ৰাইজ সমবেত হ'ব লাগে আৰু কলা পতাকা এক প্ৰতীক চিহ্নহে।